নমস্কাৰ বন্ধু বান্ধৱীসকল জ্ঞান বিকাশ ইউটিউব চেনেলৰ নতুন এটি ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'ত আমি B.Ed ফাৰ্ষ্ট সেমিষ্টাৰ এতিয়া আমি গম পাওঁ B.Ed সেমিষ্টাৰ সিস্টেম হৈছে আৰু চাৰিটা সেমিষ্টাৰ আছে। সেমিষ্টাৰ 1ৰ যোনটো প্ৰথম পেপাৰ ফিল'সফিকেল, সোশিয়োলজিকেল এণ্ড ইকনমিক্স বেছ অফ এডুকেশ্যন, তাৰ পৰা প্ৰথম ইউনিট যোনটো আমাৰ আছে এডুকেশ্যন এজ এন ইভলভিং কনচেপ্ট, তাৰ পৰা আমি প্ৰথম যোনটো টপিক আছে সেই টপিকটোৰ কিছু অংশ আলোচনা কৰিম। আৰু আমাৰ প্ৰথম টপিকটো আছিলে মিনিং, ডেফিনেশ্যন, কেৰেক্টাৰিষ্টিক্স, স্কোপ অফ এডুকেশ্যন। তো ইয়াৰ ওপৰতে আজিৰ এই ভিডিঅ'টো হ'ব। আৰু ভিডিঅ'টো যদি আপোনালোকে ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। চ' পলম নকৰাকৈ আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চ' পোনপ্ৰথমতে আমি আৰম্ভ কৰিম মিনিং অফ এডুকেশ্যন, শিক্ষাৰ অৰ্থ কি। চ' শিক্ষাৰ অৰ্থটো কি কৈছে ইয়াতে কি এডুকেশ্যন ইজ এ চিষ্টেমেটিক প্ৰচেছ, হয়নে? কি হয়, শিক্ষা এটা চিষ্টেমেটিক প্ৰচেছ আৰু থ্ৰু হুইচ এ চাইল্ড অৰ এন এডাল্ট একুৱাৰ্ড নলেজ, শিক্ষাৰ দ্বাৰা আমি কি পাওঁ, আমি জ্ঞান অৰ্জন কৰিব পাওঁ, আমাৰ এক্সপিৰিয়েঞ্চ হয়, আমাৰ অভিজ্ঞতা হয়, স্কিল যোনবোৰ আমাৰ আছে সেইবোৰ আমাৰ বিকাশ পায়। চাউণ্ড এটিটিউড মানে ইয়াতে বিহেভিয়াৰৰ কথা কৈছে, আমাৰ বিহেভিয়াৰবোৰ কি হয়, বিহেভিয়াৰত আমি চেঞ্জেছ দেখা পাওঁ। চাউণ্ড এটিটিউড মানে ইয়াতে ভাল ব্যৱহাৰৰ কথা ইয়াতে কৈছে। ইয়াৰ পৰা আমি কি গম পালোঁ কি শিক্ষা হ'ল এটা চিষ্টেমেটিক প্ৰচেছ বা চিষ্টেমেটিক প্ৰক্ৰিয়া, যাৰ জৰিয়তে কোনো এজন শিশুৱে হওক বা এডাল্টে হওক কি কৰে, জ্ঞান অৰ্জন কৰিব পাৰে, নিজৰ যোনটো এক্সপিৰিয়েঞ্চ বা অভিজ্ঞতাৰ বিকাশ কৰিব পাৰে, স্কিল ডেভেলপ কৰিব পাৰে বা বিহেভিয়াৰৰ মাজত চেঞ্জেছ আনিব পাৰে। ইট মেক্স এন ইণ্ডিভিজুৱেল চিভিলাইজড, ইণ্ডিভিজুৱেলক কি কৰে, চিভিলাইজ মানে ইয়াতে কৈছে যে মানে চিভিলাইজ শব্দৰ অৰ্থ ইয়াতে কৈছে যে আমি মানে মডাৰ্ণ যুগৰ লগত চলিব পাৰোঁ তেনেকুৱাকৈ আমাক বনাই দিয়ে। ৰিফাইণ্ড কালচাৰ এণ্ড এডুকেটেড, শিক্ষিত কৰে, সাংস্কৃতিক দিশক আমাৰ যোনটো মৰেল ভেলুজবিলাকৰ আমাৰ কি হয়, বিকাশ হয়। ফৰ এ চিভিলাইজড এণ্ড ছ'চিয়েলাইজড ছ'চাইটি এডুকেশ্যন ইজ অনলি মিনছ ইটছ গোল ইজ টু মেক এন ইণ্ডিভিজুৱেল পাৰফেক্ট। শিক্ষাৰ মুখ্য উদ্দেশ্য কি আছে, মুখ্য উদ্দেশ্য হ'ল বা লক্ষ্য হ'ল যে কোনো একজন ব্যক্তিক কি কৰা, পাৰফেক্ট কৰি তোলা, ঠিক আছে, মানে চিভিলাইজ কৰি তোলা। তো এইটোৱে হৈছে শিক্ষাৰ মূল কি অৰ্থ। তো এইখিনিৰ পৰা আমি কি পাইছোঁ যে এডুকেশ্যন ইজ এ চিষ্টেমেটিক প্ৰচেছ, আৰু সেই এডুকেশ্যনৰ জৰিয়তে, শিক্ষাৰ জৰিয়তে এ চাইল্ড অৰ এডাল্ট কি হয়, একুৱাৰ্ড নলেজ, হি অৰ শ্বি কেন চেঞ্জেছ হিমছেল্ফ অৰ হাৰছেল্ফ and there is a change in behavior also. আৰু it makes an individual civilized, refined and cultural and educated. For a civilized or socialized society education is the only means, its goal is to make an individual perfect. ইয়াতে এতিয়া আমি এডুকেশ্যন হেজ বিন ডেৰাইভ ফ্ৰম দ্য লেটিন ৱাৰ্ড। এডুকেশ্যন কোন ভাষাৰ পৰা আহিছে, এডুকেশ্যন শব্দটো লেটিন ভাষাৰ পৰা আহিছে। তো এতিয়া লেটিন এটা ভাষা নহয়, ডিফাৰেণ্ট ভাষাৰ মানে ডিফাৰেণ্ট শব্দ আছে এডুকেশ্যনৰ। চ' প্ৰথম লেটিন ভাষাটো হৈছে ইডুকেয়াৰ, আৰু ইডুকেয়াৰৰ শব্দৰ অৰ্থ হৈছে টু ব্ৰিং আউট অৰ টু নিউৰিছ। তাৰপিছত আছে ইডুকেয়াৰ, তো ইয়াতে আমাৰ এ পাইছোঁ, ইয়াতে আমি কি পাইছোঁ, ই পাইছোঁ। নেক্সট আছে ইডুকেৰি, হুইচ মিনছ টু লিড আউট অৰ টু ড্ৰ আউট। তাৰপিছত কি আছে ইডুকেটাম, হুইচ মিনছ এক্ট অফ টিচিং অৰ ট্ৰেইনিং। তাৰপিছত আছে কি ইডুকেটাছ, হুইচ মিনছ টু ব্ৰিং আপ, ৰিয়াৰ অৰ এডুকেট। তাৰপিছত আছে ইডুকেটিঅ, হুইচ মিনছ ব্ৰিঙিং আপ অৰ ৰিয়াৰিং। তো ইয়াৰ পৰা আমি গম পাইছোঁ যে লেটিন ভাষাৰ বহুতকেইটা ইয়াতে আমি দেখা পালোঁ। লেটিন ভাষাৰ যোনবিলাক এডুকেশ্যন শব্দটো আমি বহুতকেইটা ভাষাৰ পৰা দেখা পাইছোঁ। তো ইয়াতে প্ৰথম শব্দটো হৈছে বহুতকেইটা শব্দৰ পৰা দেখা পাইছোঁ। তো ইয়াতে আছে প্ৰথমটো আছে ইডুকেয়াৰ, তাৰপিছত আছে ইডুকেৰি, তাৰপিছত আছে ইডুকেটাম, ইডুকেটাছ এণ্ড ইডুকেটিঅ। তো কেতিয়াবা কোৱেশ্চন আহিব পাৰে যে এডুকেশ্যন শব্দটো কেইটা মানে লেটিন কোন ভাষাৰ পৰা আহিছে, লেটিন ভাষাৰ পৰা আহিছে। আৰু বেচিকেলি ইয়াতে আমি পাঁচটা শব্দ দেখা পাইছোঁ, আৰু প্ৰতিটো শব্দৰ অৰ্থ ইয়াতে বেলেগ বেলেগ আছে। ইডুকেয়াৰৰ শব্দ আছে ব্ৰিং আউট অৰ নিউৰিছ, তাৰপিছত ইডুকেৰি শব্দ আছে লিড আউট অৰ টু ড্ৰ আউট, ইডুকেটামৰ শব্দ হৈছে এক্ট অফ টিচিং অৰ ট্ৰেইনিং, ঠিক আছে, এক্ট অফ টিচিং অৰ ট্ৰেইনিং। ইয়াৰ অৰ্থবিলাক আপোনালোকেতো গম পাইছে যে এক্ট অফ টিচিং কোনোবাক শিক্ষা দিয়া বা তাক কি কৰে মানে ট্ৰেইনিং দিয়া বুজাইছে। ইডুকেটাছ শব্দ হৈছে টু ব্ৰিং আপ, ৰিয়াৰ এণ্ড এডুকেট, ঠিক আছে, কোনো একজন ব্যক্তিৰ ভিতৰৰ যোনটো প্ৰতিভাটো সেইটো মানে ওলাই অনাৰ এক প্ৰক্ৰিয়া। ইডুকেটিঅ মানে হৈছে টু ব্ৰিং আপ, টু ব্ৰিডিং
তাৰপিছত এই ব্ৰিঙিং আপ অৰ ৰিয়াৰিং। তো ইয়াৰ পৰা আমি এডুকেশ্যন শব্দৰ অৰ্থটো গম পালোঁ। তাৰপিছত আছে ডেফিনেশ্যন। এতিয়া ডেফিনেশ্যন বিভিন্ন ধৰণৰ ব্যক্তিসকলে কি আছে বিভিন্নভাৱে ডিফাইন কৰিছে এডুকেশ্যনক। চ' প্ৰথমজন ব্যক্তিৰ ইয়াতে মই মহাত্মা গান্ধীৰ কথা কৈছোঁ। মহাত্মা গান্ধীৰ মতে হৈছে বাই এডুকেশ্যন আই মিন এন অল ৰাউণ্ড ড্ৰয়িং আউট দ্য বেষ্ট ইন মেন বডি মাইণ্ড এণ্ড স্পিৰিট। কৈছে যে এডুকেশ্যন মানে মহাত্মা গান্ধীৰ মতে এডুকেশ্যনৰ জৰিয়তে শিক্ষাৰ জৰিয়তে কোনো এজন ব্যক্তিৰ ভিতৰৰ পৰা আমি প্ৰতিভাবিলাক ওলাই আনিব পাৰোঁ। আৰু ইয়াতে কৈছে যে শাৰীৰিক বিকাশৰ পৰা মানসিক পৰা বা মৰেল ভেলুজবিলাক আমি কি কৰিব পাৰোঁ তাৰ মাজত চেঞ্জেছ আনিব পাৰোঁ। ৰবীন্দ্ৰনাথ টেগোৰৰ মতে এডুকেশ্যন হৈছে এডুকেশ্যন এনেবলছ দ্য মাইণ্ড টু ফাইণ্ড আউট দ্য আল্টিমেট ট্ৰুথ হুইচ গিভছ আছ দ্য ৱেলথ অফ ইনাৰ লাইট এণ্ড লাভ এণ্ড গিভছ ছিগনিফিকেঞ্চ টু লাইফ। তো ৰবীন্দ্ৰনাথে ইয়াতে কি কৈছে, ৰবীন্দ্ৰনাথে স্পিৰিচুৱেলৰ কথা কৈছে যে আমি শিক্ষাৰ জৰিয়তে কি কৰিব পাৰোঁ আমাৰ ভিতৰত যোনটো সততা সেই সততাটো আমি আনিব পাৰোঁ, আমাৰ ভিতৰত আমাৰ ইণ্টাৰনেল পাৱাৰটো আমি কি কৰিব পাৰোঁ বঢ়াব পাৰোঁ, মানুহৰ প্ৰতি আমাৰ যোনটো ভালপোৱা মানুহৰ প্ৰতি যোনটো আমাৰ চিম্পিটি সেইবিলাক আমি আমাৰ ভিতৰতে মানে জগাই ল'ব পাৰোঁ আৰু গিভ ছিগনিফিকেঞ্চ টু লাইফ। আৰু জীৱনক শিক্ষাটোৱে কি কৰে এক মুহূৰ্ত বা এক তাৎপৰ্যতা প্ৰদান কৰে। তাৰ স্বামী বিবেকানন্দৰ মতে হৈছে এডুকেশ্যন ইজ দ্য মেনিফেষ্টেশ্যন টু ডিফাইন পাৰফেকশ্যন অলৰেডি এক্সিষ্টিং ইন এ মেন। মেনিফেষ্টেশ্যন অফ ডিফাইন, তো মেনিফেষ্টেশ্যন মানুহৰ ভিতৰত যোনটো অলৰেডি পাৰফেকশ্যনটো আছে, এডুকেশ্যনটো সি কি কৰিছে সেই পাৰফেকশ্যনটো মানুহৰ ভিতৰত জাগ্ৰত কৰি দিয়ে। তাৰপিছত এৰিষ্টটলে কি কৈছে এডুকেশ্যন ইজ দ্য ক্ৰিয়েশ্যন অফ চাউণ্ড মাইণ্ড ইন এ চাউণ্ড বডি। ৰোছে কৈছে এডুকেশ্যন ইজ দ্য চাইল্ডছ ডেভেলপমেণ্ট ফ্ৰম উইদিন। তাৰপিছত প্লেটোৱে কৈছে এডুকেশ্যন ইজ দ্য কেপাচিটি টু ফিল প্লেজাৰ এণ্ড পেইন এট দ্য ৰাইট মমেণ্ট। আৰু জন ডিউৱে কি কৈছে এডুকেশ্যন ইজ দ্য প্ৰচেছ অফ লিভিং থ্ৰু এ কণ্টিনিউৱাছ ৰিকনষ্ট্ৰাকশ্যন এক্সপিৰিয়েঞ্চেছ। এতিয়া কুৱেশ্যনত যদি আপোনালোকক এনেকৈ সোধে হোৱাট ডু ইউ মিন বাই এডুকেশ্যন, এনেকুৱাই কুৱেশ্যন আহে হোৱাট ইজ এডুকেশ্যন, মেনশ্যন দ্য ভেৰিয়াছ স্কোপছ এণ্ড ইম্পৰ্টেঞ্চ অফ এডুকেশ্যন বা কেৰেক্টাৰিষ্টিক্স এনেকৈ আহিলে তো আপোনালোকে যেতিয়া মিনিং সুধিব তেতিয়াতো আপোনালোকে সেইটো লিখিবই। মিনিং লিখিলেতো আপোনাৰ এডুকেশ্যনৰ মিনিংটো লিখিবই, তাৰ ওপৰতে আপোনালোকে কি লিখিব ইয়াতে ডেফিনেশ্যন দিব। এজনতকৈ বেছি ধৰক ৩-৪জনক আপোনালোকে এটা ডেফিনেশ্যন বৰ্ড দিব। মহাত্মা গান্ধীৰ মতে এডুকেশ্যন কি, ৰবীন্দ্ৰনাথ টেগোৰৰ মতে এডুকেশ্যন কি, বিবেকানন্দৰ মতে এডুকেশ্যন কি, এৰিষ্টটল মতে এডুকেশ্যন কি, ৰোচেৰ মতে কি, প্লেটৰ মতে কি, জন ডিউটো আপোনালোকৰ যি ভাল লাগে ইয়াৰ পৰা আপোনালোকে ৩-৪টাই ডেফিনেশ্যন মনত ৰখাৰ চেষ্টা কৰিব। আৰু এই ডেফিনেশ্যনবোৰ দিলে কি হয় প্ৰথমতে আপোনালোকে এডুকেশ্যন ইণ্ট্ৰডাকশ্যন পাৰ্টটো দিব, তাৰপিছত আপোনালোকে ডেফিনেশ্যনটো দিয়ে। এইবোৰ কি হয় এটা এক্সামিনাৰৰ ওপৰত এটা প্ৰভাৱ পেলাই যে সেই পাৰ্টিকুলাৰ ষ্টুডেণ্টজনে জানে যে তাৰ এই ছাবজেক্টৰ বা এই টপিকৰ প্ৰতি নলেজটো ভাল এটা ইম্প্ৰেশ্যন কেৰি কৰে। তো তাৰপিছত টপিকটো আছে কেৰেক্টাৰিষ্টিক্স। তো কেৰেক্টাৰিষ্টিক্স মানে বৈশিষ্ট্য। তো এডুকেশ্যনৰ কি কি বৈশিষ্ট্য হ'ব পাৰে, তো প্ৰথমতে লিখিছে এডুকেশ্যন ইজ এ ছ'চিয়েল প্ৰচেছ, সামাজিক প্ৰক্ৰিয়া। শিক্ষা কি হ'লে সামাজিক প্ৰক্ৰিয়া। এতিয়া শিক্ষাক সামাজিক প্ৰক্ৰিয়া কিয় কৈছে, তো কৈছে যে এডুকেশ্যন অকাৰ্ছ ইন দ্য ছ'চিয়েল এনভাইৰনমেণ্ট। ছ'চিয়েল এনভাইৰনমেণ্ট সামাজিক পৰিৱেশৰ ভিতৰতে শিক্ষা হয়। এতিয়া এই শিক্ষাটো আপোনাৰ ফৰ্মেলো হ'ব পাৰে আৰু ইনফৰ্মেলো হ'ব পাৰে। ফৰ্মেল মানে যোনটো আমি স্কুল কলেজত পাওঁ সেইটো আমাৰ ফৰ্মেল এডুকেশ্যন হয়, আৰু যোনটো আমি ঘৰুৱা এনভাইৰনমেণ্টত পাওঁ ছ'চাইটিৰ পৰা পাওঁ সেইটো আমাৰ ইনফৰ্মেল এডুকেশ্যন বুলি কোৱা হয়। কৈছে ছ'চিয়েল এনভাইৰনমেণ্ট এণ্ড উইদাউট ইট ন' ওৱান কেন একুৱায়াৰ এক্সপিৰিয়েঞ্চেছ। As we know, experience is the most important ingredient of education and it can only be perceived in a social environment, so it is a social process. কৈছে সামাজিক প্ৰক্ৰিয়া এইটো কাৰণে কৈছে যে কোনো এজন শিশু স্কুল যোৱাৰ আগতে বা ফৰ্মেল এডুকেশ্যন পোৱাৰ আগতে কি থাকে, সমাজৰ লগতে থাকে, মা দেউতাৰ লগত থাকে, ওচৰে পাঁজৰে মানুহৰ লগতে থাকে। তো তাৰ পৰা যোনটো শিক্ষা পায় সমাজে সেই শিক্ষাটো দিয়ে। তো কৈছে যে আমাৰ ভিতৰত শিক্ষাৰ মেইন ইনগ্ৰিডিয়েণ্ট বুলি কৈছে, মুখ্য যোনটো আমাৰ কাৰক হ'ল, আৰু সেই কাৰকটো কি হৈছে, সেই কাৰকটো হৈছে ছ'চাইটি। তো ছ'চাইটিৰ পৰাহে আমি যিখিনি লাভ অৰ্জন কৰোঁ, অৰ্জন কৰাৰ পিছত তাৰপিছত সেই শিক্ষাটো আনুষ্ঠানিকভাৱে পোৱাৰ কাৰণে আমি স্কুল কলেজ যাওঁ। তো সেইকাৰণে কৈছে যে এডুকেশ্যন ইজ এ ছ'চিয়েল প্ৰচেছ। তাৰপিছত কৈছে এডুকেশ্যন ইজ ডেভেলপমেণ্ট। তো কৈছে এডুকেশ্যন ইজ ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি ইজ অল ৰাউণ্ড ডেভেলপমেণ্ট। শিক্ষাৰ জৰিয়তে আমি সক্ৰিয়ভাৱে হওক বা ইনডাইৰেক্টলি হওক আমি কি কৰোঁ, কোনো এজন শিশুৰ কি হয় অল ৰাউণ্ড ডেভেলপমেণ্ট। এতিয়া অল ৰাউণ্ড ডেভেলপমেণ্ট তাৰ ব্ৰেইনৰ বিকাশ হয়, তাৰ ফিজিকেল বিকাশ হয়, হয়নে, কগনিটিভ ডেভেলপমেণ্ট হয়, তাৰপিছত ইম'চনেল ডেভেলপমেণ্ট হয়, তাৰপিছত আপোনাৰ
ইফেক্টিভ ডেভেলপমেণ্ট হয় তো এইটো অলৰাউণ্ড ডেভেলপমেণ্ট বুলি কৈছে দ্য এইম অফ এডুকেশ্যন ইজ দ্য ডেভেলপমেণ্ট অফ চাইল্ড ইটছ ফুলেষ্ট এক্সটেণ্ট চ' এডুকেশ্যন ইজ ডেভেলপমেণ্ট এণ্ড ডেভেলপমেণ্ট ইটছেল্ফ ইন লাইফ তাৰপিছত কৈছে এডুকেশ্যন দ্য ৰুট কজ অফ ক্ৰিয়েটিভিটি মানে কোনো এজন শিশুৰ যোনটো আমাৰ মানে তাৰ কিছুমান আমি ক্ৰিয়েটিভিটি দেখা পাওঁ সেইটো আমাৰ শিক্ষাৰ জৰিয়তে দেখা পোৱা যায় কৈছে এডুকেশ্যন গিভছ এ নিউ এক্সপিৰিয়েঞ্চেছ নতুন অভিজ্ঞতা প্ৰদান কৰে টু ইণ্ডিভিজুৱেল এণ্ড হেল্প দেম টু ক্ৰিয়েট এ নিউ থিংছ যেনেকুৱাকৈ স্কুল যোৱাৰ পিছত চাব শিশুসকলে ঘৰত আহি পেলাই মানে কিছুমান বস্তু কিছুমান হোমৱৰ্কছ থাকিলে সেইবিলাক নিজে নিজে কৰাৰ চেষ্টা কৰে আজিকালি স্কুলবিলাকত কি হয় কিছুমান হোম এক্টিভিটি দিয়ে কিছুমান এছাইনমেণ্ট দিয়ে কিছুমান ক্ৰিয়েটিভিটি মানে সেইবোৰ শিশুক যাতে ডেভেলপ হয় এই স্কিলবিলাক যাতে শিশুৰ ডেভেলপ হয় সেইকাৰণে কি হয় স্কুলৰ পৰা সেইবিলাক প্ৰভাইড কৰে তো গতিকে সেইকাৰণে কৈছে এডুকেশ্যন ইজ দ্য ৰুট কজ অফ ক্ৰিয়েটিভিটি ছ'চাইটিৰ লগত আপুনি আছে ছ'চাইটিৰ পৰা আমি নলেজ লৈ আছোঁ কিন্তু ছ'চাইটিৰ পৰা আমি যোনটো ফৰ্মেল এডুকেশ্যন ক্ৰিয়েটিভ যোনটো আমাৰ স্কিল সেইটো আমি ডেভেলপ কৰিব নোৱাৰোঁ কিন্তু আমি যেতিয়া পঢ়িবলৈ যাম তাতে আমি নতুন ধৰণৰ এছাইনমেণ্টবিলাক কৰিম আমাৰ নতুন ধৰণৰ টাস্কবিলাক কৰিম তেতিয়া আমাৰ ব্ৰেইনটো শ্বাৰ্প হয় আৰু আমি নতুন বস্তুৰ প্ৰতি আকৰ্ষণ হওঁ আমি কেনেকৈ আৰু ভালকৈ এইটো শিকিব পাৰোঁ তাৰ ওপৰতে যত্ন কৰোঁ তাৰপিছত কৈছে এডুকেশ্যন ইজ এন আৰ্ট এডুকেশ্যনক কলা বুলি কৈছে ইট ডেভেলপ দ্য ইনহেৰেণ্ট কোৱালিটিজ অফ এ চাইল্ড ইন এ বিউটিফুল ৱেজ লাইক আৰ্টছ ইনহেৰেণ্ট মানে ভিতৰত যোনবিলাক বস্তু ভিতৰত যোনবিলাক কোৱালিটি সেই কোৱালিটিবোৰ কি হয় জাগ্ৰত কৰি তোলে টিচিং ইজ অলছ এন আৰ্ট আৰু টিচিং এক ধৰণৰ কলা বুলি কৈছে শিক্ষা দিয়াটো এক ধৰণৰ কলা হয়নে আমি কেনেকৈ শিকাব পাৰোঁ প্ৰতিজন মানে ষ্টুডেণ্টৰ বা প্ৰতিজন শিশুৰ কি হয় শিক্ষাৰ কেপাচিটিবোৰ বেলেগ থাকে আমি কেনেকৈ ভালকৈ শিকাব পাৰোঁ আমি কেনেকৈ আমাৰ টিচিং মেথডলজিবিলাক মানে চেঞ্জ কৰিব পাৰোঁ আমি কেনেকৈ টিচিং এইডছবিলাক আমি ইউজ কৰিব পাৰোঁ সেইবোৰ আমাৰ ওপৰতে থাকে শিক্ষা মানে এইবোৰ টিচাৰৰ ওপৰত থাকে তো টিচাৰে কি কৰিছে সেইবোৰৰ ওপৰতে গুৰুত্ব দিব লাগে সেইকাৰণে টিচিঙো কি বুলি কৈছে আৰ্ট বুলি কৈছে দিয়াৰ ফৰ দ্য টিচাৰ হেল্প দ্য ষ্টুডেণ্টছ গুড এণ্ড হেল্ডি পাৰ্চনেলিটি আণ্ডাৰ হিজ গাইডেন্স সেইকাৰণে কি হয় শিক্ষকজনে যত্ন কৰে যাতে প্ৰতিজন শিশুৱে এটা ভাল পৰিৱেশৰ ভিতৰত থাকি পেলাই গুড এণ্ড হেল্ডি পাৰ্চনেলিটি ভাল এটা ব্যক্তিত্বৰ বিকাশ হয় আৰু নিজৰ গাইডেন্সত থাকি তাৰপিছত কৈছে এডুকেশ্যন ইজ এ ছ'চিয়েলাইজিং প্ৰচেছ কৈছে এভৰি ছ'চাইটি হেজ ইটছ অ'ন মৰেল ভেলুজ উইথ দ্য হেল্প অফ এডুকেশ্যন পিপল কেন ডেভেলপ দিছ মৰেল ভেলুজ আৰু এই মৰেল ভেলুবিলাক এই নৈতিকতাবিলাক কি কৰে ডেভেলপ কৰে ছ'চাইটিৰ লগত থাকিলে প্ৰতিটো ছ'চাইটিৰ নিজৰ কিছুমান ইথিক্স আছে therefore it is termed as socializing process তাৰপিছত দিছে এডুকেশ্যন ব্ৰিংছ এবাউট ডিজাইৰেবল চেঞ্জেছ ইন হিউমেন বিহেভিয়াৰত কিছুমান চেঞ্জেছবোৰ দেখা পায় মই আগতে কৈছোঁ যে শিক্ষাৰ জৰিয়তে কোনো এজন ব্যক্তিৰ ভিতৰত আমি তাৰ বিহেভিয়াৰবিলাকৰ কিছুমান চেঞ্জেছ দেখা পাওঁ এডুকেশ্যন ব্ৰিংছ চেঞ্জ ইন হিউমেন বিহেভিয়াৰ ইন এ ডিজায়াৰ্ড ৱে মানে যি ধৰণে ছ'চাইটি বিচাৰে সেই ধৰণে দিব পাৰে good and ethical behavior makes us a good person and helps in our development good and ethical behavior কৈছে ভাল যেতিয়া আমি শিক্ষা পাম আমাৰ বিহেভিয়াৰ বিলাকে তেনেকুৱাই ডেভেলপ হয় আৰু আমি এজন ছ'চাইটিৰ ভাল মানুহ হ'ব পাৰিম আমাৰ ভিতৰত সেইবোৰ বিকাশ হয় তো কৈছে যে গুড এণ্ড ইথিকেল বিহেভিয়াৰ মেক্স আছ এ গুড পাৰ্চন আমাক এজন ভাল ব্যক্তি বনায় আৰু সেইবোৰ আমাৰ ভিতৰতে ডেভেলপ কৰি থাকে ঠিক আছে তো ইয়াৰ পৰা আমি এডুকেশ্যনৰ কিছুমান কেৰেক্টাৰিষ্টিক্স শিক্ষাৰ কিছুমান কেৰেক্টাৰিষ্টিক্স ইয়াতে আমি দেখা পাইছোঁ তাৰপিছত টপিকত আছে আমাৰ স্কোপ অফ এডুকেশ্যন তো স্কোপ অফ এডুকেশ্যনত প্ৰথমত আছে ফিলচফি অফ এডুকেশ্যন কৈছে ইটছ ফিলচফি ডেট হেল্পছ ডিটাৰমাইন aim of education nature of education and importance of education functions of education methods of education role of teachers etc তো প্ৰথমটো কৈছে যে মানে শিক্ষাৰ দৰ্শনবিলাক কি তো শিক্ষাৰ দৰ্শনত কৈছে যে ফিলচফি ডেট হেল্পছ টু ডিটাৰমাইন এডুকেশ্যনৰ মেইন যোনটো আদৰ্শ এই আদৰ্শটো হৈছে যে শিক্ষাৰ জৰিয়তে আমি আমাৰ শিক্ষাৰ যোনটো লক্ষ্য সেই লক্ষ্যটো আমি কি এটেইন কৰিব পাৰোঁ বা আমি এইটো মানে এচিভ কৰিব পাৰোঁ তাৰপিছত নেচাৰ অফ এডুকেশ্যন শিক্ষাৰ প্ৰকৃতিটো আমি কি কৰিব পাৰোঁ আমি ডিটাৰমাইন কৰিব পাৰোঁ ইম্পৰ্টেঞ্চ হওক ফাংচনছ অফ কাৰিকুলাম আমি কি শিকাম সেইটো আমি ডেভেলপ কৰিব পাৰোঁ আমি কিদৰে শিকাম সেইটো আমি জানিব পাৰোঁ মেথড অফ টিচিং ৰোল অফ এ টিচাৰৰ শিক্ষকৰ ভূমিকা কি হ'ব সেইবোৰ আমি এই এডুকেশ্যনৰ ভিতৰতে মানে ফিলচফিকেল এডুকেশ্যনৰ ভিতৰতে আমি দেখা পাম তাৰপিছত কৈছে এডুকেশ্যনেল সাইকোলজি দ্য মেইন অফ এডুকেশ্যন ইজ the development of child psychology helps
understand the child better and development of child with respect to physical, mental, emotional, social adjustment, individual differences, personality, thinking, reasoning and problem solving. কৈছে এডুকেশনাল সাইকোলজিৰ জৰিয়তে আমি কি কোনো এজন শিশুৰ বিষয়ে জানিব পাৰো। সাইকোলজিক্যালি আমি কোনো এজন শিশুৰ আমি কেনেকৈ ভাল কৰিব পাৰো, তাৰ ব্ৰেইনত কি চলি আছে সেইবোৰ আমি জানিব পাৰো। কোনো এজন শিশু চুপচাপ বহি আছে, ক্লাছৰুমত ধ্যান দিয়া নাই, কি কাৰণ হ'ব পাৰে, আমি সেই বস্তুটো বুজাৰ চেষ্টা কৰো। আৰু কোনো এজন শিশুৰ সাইকোলজিক্যালি আমি যদি তাৰ সাইকোলজিটো গম পাওঁ, তাৰ ভিতৰত কি চলি আছে গম পাওঁ, আমি সেই শিশুজনক ঠিক তেনেদৰে পঢ়াব পাৰো যেনেকৈ সি বিচাৰে, আৰু যাৰ জৰিয়তে তাৰ ফিজিক্যালি হওক, মেণ্টেলি হওক, ছ'চিয়েলি হওক বা ইমোশ্যনেলি হওক আমি কি কৰিব পাৰো, ডেভেলপ কৰিব পাৰো। তাৰপিছত লিখিছে এডুকেশ্যনাল ছ'চিয়লজি, কৈছে চাইল্ড লিভছ ইন এ ছ'চাইটি চ' ইট ইজ ইম্পৰ্টেণ্ট ফৰ হিম টু ন' এবাউট দ্য ছ'চাইটি, দ্য নেচাৰ অফ দ্য ছ'চাইটি। কি কৈছে, কোনো প্ৰতিটো শিশু কি হয় এটা সমাজত বসবাস কৰে আৰু সেই সমাজৰ বিষয়ে জানাটো দৰকাৰ। নেচাৰ অফ দ্য ছ'চাইটি, টাইপছ অফ দ্য ছ'চাইটি কি ধৰণৰ ছ'চাইটি, ইণ্টাৰডিপেণ্ডেঞ্চ বিটুইন কালচাৰ এণ্ড ছ'চাইটি। নেক্সট আছে হিষ্ট্ৰী অফ এডুকেশ্যন, কৈছে ইট ইজ অলছ' ইম্পৰ্টেণ্ট to know the background, origin, development, methods, teaching, growth of education system during the ancient period to modern period. Next is economics of education for growth of business and market. Economic education is also important. কিয় economic education দৰকাৰ হয়, কাৰণ আমি যদি ফিউচাৰত গৈ ব্যৱসায় কৰোঁ, আমি এই বজাৰৰ বিষয়ে জানিব লাগিব। বজাৰ মানে কি, এইটো আমি সেই বজাৰত কোৱা নাই। ওভাৰঅল বিজনেছ এনভাইৰনমেণ্টটো জানাৰ কাৰণে আমাৰ ইকনমিক অৰ্থনৈতিক কি আমাৰ শিক্ষাৰ খুবেই দৰকাৰ থাকিব। এডুকেশ্যনাল এডমিনিষ্ট্ৰেশ্যন এণ্ড ছুপাৰভিজন, দিছ উইল অলছ' হেল্প ষ্টুডেণ্টছ টু ন' দ্য ৰেগুলেশ্যন অফ ফাণ্ড, ডেম'ক্ৰেটিক এডমিনিষ্ট্ৰেশ্যন, অট'নমি, পাৰ্চনেল মেনেজমেণ্ট এটচেট্ৰা। তো প্ৰথম আমি স্ক'পত কি পাইছোঁ, ফিল'চফিকেল এডুকেশ্যন পাইছোঁ, তাৰপিছত এডুকেশ্যনেল চাইক'লজি, এডুকেশ্যনেল ছ'চিয়লজি, হিষ্ট্ৰী অফ এডুকেশ্যন, ইকনমিক্স এডুকেশ্যন, এডমিনিষ্ট্ৰেশ্যন এণ্ড ছুপাৰভিজন। তো ইয়াৰ বাহিৰতো ডিফাৰেণ্ট কিতাপত, বিভিন্ন কিতাপত বিভিন্ন স্ক'পবিলাক আছে। স্ক'প মানে এডুকেশ্যনৰ মানে এৰিয়াটো কি, ক'ত শিক্ষাৰ দৰকাৰ আছে, এইবোৰে বুজাইছে ইয়াতে। তো আজিৰ কাৰণে এইখিনিতে এৰিলোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। থেংক ইউ।